हेलो फ्रेंड्स, मैं अमरे मोर यूट्यूब चैनल डिजिटल अमरे आपनों को स्वागत जानाइछो। आज मैं आपनों को सर पुनर आही गलो पूजा सा खाय आइलो अलग टाइम सेम लागिल आरो एकाने माजरे केदिमान भिडिओ दिया हुआ नासिल आ एतिया पुरा प्राय कंटिन्यू आपन लगे भिडिओ बिला पाबो आरो विभिन्न धरनर इनफर्मेशन ए चैनलर जरियते आपन लगे पाबो। गतिके देरी नकरी आजिर ए जेतु इनफर्मेशन मय लै आइछो हे इनफर्मेशन तो आपन लोगर लगत शेयर करिम बुली भाबिछो आरो तेतिया होले आहक भिडिओ रुम स्टार्ट करू। আপোনালোকক আগতে মই এটা ভিডিও বনাই দিছিলো, সেই ভিডিওটো আছিল ন্যাশনাল স্কলারশিপ পোর্টালৰ ওপৰত। তো আপোনালোকে হয়তো সকলোৱে জানে যে ন্যাশনাল স্কলারশিপ পোর্টালটোত ভাৰতবৰ্ষৰ বিভিন্ন ধৰণৰ স্কলারশিপ এপ্লাই কৰিব পাৰে, বিভিন্ন ধৰণৰ স্কলারশিপ এপ্লাই কৰিব পাৰে বিভিন্ন কেটেগৰী ষ্টুডেণ্টে। কাষ্ট ওয়াইজ স্কলারশিপ আছে, আপোনাৰ মেৰিট ওয়াইজ আছে, বা ওপেন বা জেনারেল ক্যাটেগরি ওয়াইজ থাকে, বিভিন্ন ধরনের স্কলারশিপস আছে। তো বিভিন্ন ধরনের স্কলারশিপবিলাক কেনেকে অ্যাপ্লাই করব লাগে সেবিলাকটো আপনাদের জানে। মানে নর্থ ইস্টার্ন রিজনের কারণে একটা স্কলারশিপ, বিশেষ স্কলারশিপ চলে আছে, সেটা হল কি যে ঈশান উদয় স্পেশাল স্কলারশিপস ফর নর্থ ইস্টার্ন রিজন। তো এই ঈশান উদয় স্পেশাল স্কলারশিপস ফর নর্থ ইস্টার্ন রিজনের যে স্কলারশিপ হয়, এই স্কলারশিপটোর আগতে অ্যাপ্লাই ডেটটো ধার্য করা আছিল 31/10/2020। কিন্তু একটা ভাল খবর আহি পৰিছে, সেই ভাল খবরটো হৈছে যে মানে যেটো আপনার ন্যাশনাল স্কলারশিপ পোর্টেল তাত দেখা গৈছে এক মাহৰ বাবে ইয়াৰ এপ্লাই ডেটটো এক্সটেন্ড কৰি দিয়া গৈছে। গতিকে এইটো এটা ডাঙৰ ভাল খবর সকলোৰে বাবে, ভাল খবর যিসকলে এপ্লাই কৰিব বিচাৰিছে, যিসকলে এপ্লাই কৰিছে তেওঁলোকৰ ভেৰিফাই হোৱা নাই, গোটেই ষ্টুডেণ্টখিনিৰ কাৰণে এটা ডাঙৰ ভাল খবর। সেইটোৱে যে এই ষ্টুডেণ্টখিনিয়ে যিখিনি এপ্লাই কৰিলে ভেৰিফাই হোৱা নাই তেওঁলোকৰ ইতিমধ্যে ভেৰিফাই কামবিলাক আৰম্ভ হৈছে, আৰু লগতে যিখিনি এপ্লাই কৰিবই নোৱাৰিলে তেওঁলোকে এতিয়া এক মাহ হাতত সময় পাইছে, এপ্লাইটো কৰি লওক, ধুনীয়াকৈ আপোনালোকে এপ্লাইটো কৰি লওক। লগতে আৰু এটা ইনফৰ্মেশ্যন মই দিব বিচাৰিলোঁ যে এপ্লাই কৰাৰ পাছত তেওঁলোকে যিখিনি ডকুমেণ্টছ লৈ এপ্লাই কৰিলে সেই ডকুমেণ্টছখিনি একেলগে, কিছুমান ডকুমেণ্ট অৰিজিনেল দিবলগীয়া হয়, কিছুমান মানে ডুপ্লিকেট দিবলগীয়া হয়, সেই ডকুমেণ্টখিনি নি যিটো ইনষ্টিটিউট বা যিখন কলেজ যিখন ইউনিভাৰ্চিটি তাতে ছাবমিট কৰিব লাগিব। কিয় ছাবমিট কৰিব লাগিব? মেইন কাৰণটো হৈছে যে সেই স্কলাৰশ্বিপটো যিটো ভেৰিফাই কৰিব লাগে ইনষ্টিটিউট লেভেলৰ পৰা, ভেৰিফাই কৰিবৰ কাৰণে ৰিকুৱায়াৰ্ড ডকুমেণ্টছখিনি ইনষ্টিটিউট বা কলেজ বা ইউনিভাৰ্চিটিত ছাবমিট কৰিব লাগিব। এতিয়া যিসকল ষ্টুডেণ্টে এতিয়াও তেওঁলোকে অনলাইনটো কৰিলে কিন্তু ডকুমেণ্টটো ইনষ্টিটিউট বা যিটো আপোনাৰ ইউনিভাৰ্চিটি বা কলেজত বা স্কুলত ছাবমিট কৰা নাই, তেওঁলোকে লৈ গৈ স্কুল কলেজত ছাবমিট কৰক। ছাবমিট কৰিলে তেওঁলোকৰ ডকুমেণ্টবিলাক ইনষ্টিটিউট লেভেল ভেৰিফিকেশ্যনটো কমপ্লিট কৰিব পাৰিব কলেজে। লগতে ইনষ্টিটিউট লেভেল ভেৰিফিকেশ্যনটো হৈ যোৱাৰ পাছত তেওঁলোকৰ নেক্সট এটা ভেৰিফিকেশ্যন হ'ব, সেইটো ষ্টেট লেভেল ভেৰিফিকেশ্যন, তাৰপিছত তেওঁলোকৰ মিনিষ্ট্ৰী লেভেলৰ ভেৰিফিকেশ্যন হ'ব। লগতে আৰু এটা ইনফৰ্মেশ্যন মই ইয়াতে শ্বেয়াৰ কৰিব বিচাৰিলোঁ, যিটো স্কলাৰশ্বিপ চলি আছে অ' বি চিৰ কাৰণে বা এছ চিৰ কাৰণে বা এছ টিৰ কাৰণে, এইটোৰ সময়সীমা আপোনালোকে গম পায় যে এছ টি হওক এছ চি হওক অ' বি চি হওক ইতিমধ্যে তেওঁলোকৰ সময়সীমাটো আগতে আছিল কি 31/10/2020, এতিয়া লাহে লাহে গোটেইবিলাকৰে একমাহ একমাহ এক্সটেণ্ড কৰি দিছে। কলেজবিলাকত ক্লাছবিলাকো ভালকৈ হোৱা নাই, এতিয়া ক্লাছবিলাকো হ'ব আৰু স্কলাৰশ্বিপটো চলি আছে, গতিকে দেৰি নকৰি আজি এপ্লাই কৰি লওক। লগতে এই স্কলাৰশ্বিপ সম্পৰ্কে যদি কিবা কুৱেৰি থাকে, কিবা যদি নুবুজা কথা থাকে, মোক আপোনালোকে কমেণ্ট কৰি জনাব পাৰে, মই আপোনালোকক যিমানখিনি পাৰোঁ হেল্প কৰিম। আৰু এনেই আপোনালোকে এই স্কলাৰশ্বিপৰ বিষয়ে যদি কোনোবা আপোনালোকৰ লগৰে হওক বা কোনোবা আপোনালোকৰ ছিনিয়ৰ হওক বা কোনোবা আপোনাৰ জুনিয়ৰে হওক, যদি আপোনালোকৰ তাতো ইনফৰ্মেশ্যন, প্ৰপাৰ ইনফৰ্মেশ্যন থাকে, আপোনালোকে শ্বেয়াৰ কৰিব পাৰে। কিন্তু ৰং ইনফৰ্মেশ্যন এটা শ্বেয়াৰ কেতিয়াও নকৰিব, কিছু ক্ষেত্ৰত আমাৰো অসুবিধা হয়, কাৰণ আমি বহুতখিনি বস্তু চাবলগীয়া হয়, আপোনালোকে ৰং ইনফৰ্মেশ্যন শ্বেয়াৰ নকৰিব, যিটো একজেক্ট হয় সেইটোৱে শ্বেয়াৰ কৰিব সুবিধা হয়। আৰু প্ৰত্যেকেই যিসকলে আজি মোৰ এই ভিডিঅ'টো চাইছে, পাৰিলে আপোনালোকে এবাৰ এটা শ্বেয়াৰ কৰি দিব মোৰ ভিডিঅ'টো, আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব যদি আপুনি চেনেলটো প্ৰথম চাইছে, আৰু ভিডিঅ'টো আপোনালোকে এটা লাইক কৰি দিব। আৰু আজিলৈ আহক, আৰু এনেধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' লৈ মই আপোনালোকৰ ওচৰত আকৌ আহি যাম। তেতিয়ালৈ
बाय गुड नाइट हैव ए गुड डे जय अहम वंदे मातरम।